तो वेलकम टू माय चैनल जनरनाथ। आज मैं भूल खेल तो भलिबल जोता आज फाटे गल तो टाउन गलो एजू आनिल मैं कि जोता आनिल खेल कारण तो बोलो आज आनबक्सिंग करूँ भिडिओ आरम्भ करूँ। एजोर ग्लैमार बोले ग्लैमार बैक नाम शुनी ग्लैमार जोता आ गल ग्लैमार बोलो आनबक्सिंग ভালকে দেখাম ভালকে দেখাছো। তো হেতু সব সাত নম্বরে আনছো, দামটো কৈছো। এইটো দাম হৈছে এই বাৰু বলে বহুছিল। এইটো দাম হৈছে 700 টকা। খেলৰ কাৰণে দিছো মই ভাল আছে। দোস্তো এইটো হে আছিল জোতা আছিল আৰু যে চেণ্ডেল লৈছোঁ তো চেণ্ডেলটো দেখাই দিওঁ কৰিব। আৰু চেণ্ডেলটো দুদিনমান হ'ল দেখুৱাই আনিছিলোঁ এইটো 6 নম্বৰ এইটো 7 নম্বৰ কিন্তু 7 নম্বৰটো আনিছে মোলে দেই। তো এইযোৰে আছিল জোতা এযোৰ আৰু চেণ্ডেল এযোৰ। তো যদি ভিডিওটো ভাল পায় লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিব নাপাৰিব।